एवरीवन वेलकम बैक टू माय यूट्यूब चैनल आशा करो भले आर भले सको भले सकुए पजिटिव चिंता कर और आज मैं विशेष वर्कशप खूब बेसि भल दिन मोर आज और आज दिन मैं बहुत दिन वेट कर फाइनेलि आज दिन पाल और कि एनेशेष दिन पिछड़ा पिछले इतना मैं आस लखीमपुर आमार घर प्राय 80 किलोमीटर मान हम लखीमपुर टाउनर विशेष ठाईल पिछत कै आसो बोलो और भिडिओ तो शेयर करूँ भी भाविल मोर एक्सपीरियंस बोलो भिडिओ स्टार्ट कर और आही पालो इतना सुबनसिरी नदी आज सौ बतर तो जीतुके फरकाल इमान धुनिया वैसे भ्यूटो और इतना प्राय साढ़े छटाम बजि से रातिपुवार खूब भल लगे मोर ये ठाई मोर आगर भिडिओ तो मैं ये ठाई देखाई अपना और आज मैं आसोलै जाने ने आज मैं रेकी शिकले मैं रेकी एट वर्कशप आए लखीमपुर मैं तार वर्कशप लेके इतना सके बहुते भाव रेकी की और रेकी হৈছে এটা স্পৰ্শ চিকিৎসা যাৰ দ্বাৰা আমি যি মানে অনুহিলন কৰি আমি নিজকে নিজৰ মন শৰীৰ সুস্থ কৰি ৰাখিব পাৰো আমি নিজকে পজিটিভ কৰি ৰাখিব পাৰো আৰু ৰে মানে হৈছে পোহৰ কি মানে হৈছে এটা মহাজাগতিক শক্তি তে রেকি আৰু আপোনালোকে যদি ইন্টাৰনেটত সার্চ কৰি চাই রেকিৰ বিষয়ে খুব ভালদৰে আটাতে দিয়া আছে আপোনালোকে জানিব পাৰিব আৰু রেকিৰ দ্বাৰা আসলতে আমি মহাজগতৰ এটা প্ৰাণ শক্তিৰ হৈতে একাত্ম হ'ব পাৰো যত নেকি জি এনার্জি নেকি আমাক আসলতে পজিটিভ কৰি ৰাখে আমাৰ মনৰ পা দেহৰ পা যিমান মানে নেগেটিভ এনার্জি আছে সব দূৰ কৰি দিয়ে এই আমাৰ খং উঠা অলপতে মানে আমি ডিপ্ৰেশনত যোৱা এনেকুৱাবোৰ আমাৰ মনৰ পা আঁতৰাই দিয়ে মানে ঈর্ষা ভাব নাথাকে হিংসা ভাব নাথাকে আমি নিজক ভাল পাব শিকো আমি নিজক বিচাৰি পাব মানে বিচাৰি পাও নিজক এবোৰ মানে রেকির দ্বারাই সম্ভব আর ইয়াতে কোনো মানে মেডিসিন দিয়া নহয় মাত্র টাচ দিয়া হয় মানে স্পর্শ করা হয় আর তাতে এজন রোগী আর রেকির হতে এটা মোৰ ডাঙৰ মানে অভিজ্ঞতা হৈছিল মোৰ ভৰি এটা বিষ হৈ আছিল বহুত বছৰৰ পৰা কিন্তু বহুত ট্ৰিটমেণ্ট কৰাৰ পিছত ভাল হোৱা নাছিল তাৰ ফলত মোক বায়োজেনে কৈছিল রেকি লবলে আৰু রেকি কি মই এনেকুৱা নাজানো একো তথাপিও মই ফোনতে রেকি দিবলৈ কৈছিল আৰু 21 দিন লোৱাৰ পিছত মই পুনৰ সুস্থ হৈ উঠিছিল তাৰপিছতে মই ভাবিছিল যে মই রেকি শিকিম আৰু নিজকে মানে হিলিং কৰি থাকিম নিজকে ট্ৰিটমেণ্ট কৰি থাকিম যদি পাৰো আনৰ কৰিবলৈ কেতিয়াবা চেষ্টা কৰিম যদি ভগৱানে সেইখন সুবিধা দিয়ে পিছে হসাকৈ আচৰিত পাব লাগিব আৰু এয়া হৈছে আমাৰ বাইদেউ আসলে গুৰুমা বুলি ক'ব লাগে যদিও তেওঁ নিদিয়ে আৰু তেওঁ চাকি জ্বলাই আছে এইজন ব্যক্তিৰ সন্মুখ ফটোৰ সন্মুখত যিজন ব্যক্তিয়ে আমাক ৰেকিৰ হতে আসলে পৰিচিত কৰাই দিছিলে মিকা উছৈ এজন জাপানৰ ধৰ্মযাজক আৰু বহি কলম লৈ আহিছোঁ লগত আৰু বহুতে ভাবিলে রেকি বুলি কোৱা লগে লগে কিবা তন্ত্র মন্ত্র এনেকুৱা হ'ব নেকি বুলি বিশ্বাস কৰক এনেকুৱা একো বস্তু নহয় এয়া হৈছে আমি নিজে অনুহিলন কৰি পেনে কিছুমান আধ্যাত্মিক শক্তি আমি আমাৰ নিজৰ দেহলে আনি লোৱা মানে এটা ঊর্জা শক্তি আমি নিজেই মানে সৃষ্টি কৰিলোঁ আমাৰ দেহত আৰু এফালে মই মোৰ নামৰ আইকাৰ পিন্ধি লৈ ভাবিলোঁ আপোনালোকক দেখুৱাই দিওঁ ভাৰতী আৰু যদি আপোনালোকে রেকির ওয়ার্কশপ কেতিয়াবা লয় বা রেকি শিকে আপোনালোকে এনে ধরনের কিছুমান কিতাপ পড়বলে পাব রেকির উপর এখন আছে রেকির রেঙনি আর কেখনমান আছে হেয়াও দিব আমাক এয়া হৈছে আমাৰ স্যার ধ্রুবজ্যোতি বৰা স্যার আমাৰ গুরু আসলতে তেওঁ তেজপুরের হয় আর তেওঁৰ তত্ত্বাবধানত আমি আজি রেকি শিকিবলে পালো এটা লিখা আছে স্পর্শ চিকিৎসা বলে আৰু আপোনালোকৰ কোনোবাই যদি শিকিব বিচাৰে বা এনেকুৱা সেমিনাৰ অনুষ্ঠিত কৰিব পাৰে বিচাৰে তেনেহলে ফোন কৰিব পাৰে কিন্তু এজন দুজনকে নহয় কেবাজনো লগ হৈ ল'ব লাগিব তেতিয়া হয়তো তেওঁলোকে সময় এটা দি শিকাই দিব পাৰে আৰু খুব এটা ভাল লাগিল আজি মানে ইয়াতে মোৰ খুব এটা বেলেগ ধৰণৰ অভিজ্ঞতা বুজাব নোৱাৰিম আচলতে ভাবিলোঁ ভিডিঅ'টো শ্বেয়াৰ কৰোঁ আৰু মানে বহুতে মোক মেছেজ কৰি কৰি সুধি আছিলে যিদিনাখন মই শিকি আহিছিলোঁ আজি মোৰ কেবাদিনো হ'ল শিকা সুধি আছিলে মই ভাবিলোঁ ভিডিঅ'টোৰ থ্ৰুৱেদি মই কৈ দিওঁ আৰু এটা কথা ইয়াতে কৈ দিওঁ যিসকলে মানে মই এতিয়া ৰেকি শিকি থৈছোঁ মই 21 দিনৰ কাৰণে নিৰামিষ এটা ব্ৰতত আছোঁ মানে মই মাছ মাংস বা গাখীৰ চাহ এনেকুৱা ধৰণৰ একো মানে খাব পৰা নাই খাব নালাগে আৰু মোক কোনোবা এদিনত মই ভিডিঅ' এটাত কওঁতে মোক সুধিছিলে কিয় মাছ মাংস খাব এৰিলা বুলি আজি মোক কৈ দিছোঁ আচলতে মই ৰেকি শিকাৰ কাৰণে খোৱা নাই আৰু এয়া বহুত জেগাতে এতিয়া ৰেকি শিকি আছে মানুহে মানে প্ৰায় সবেই আজিকালি শিকিলে বুলি ক'ব পাৰি আৰু এইজন হৈছে মিকা উছৈ এওঁৰ এখন ফটো দিছে এইখন ফটো আমি ধুনীয়াকৈ মানে প্ৰিণ্ট কৰি পিনে বন্ধাই আমাৰ সন্মুখত ৰাখিব লাগিব মানিব লাগিব তেওঁক দেখিব দেখি আচলতে
আৰু মাজে মাজে এনেকৈ আমাক চেলফি আৰু ভিডিঅ' কৰিবলৈ ব্ৰেক দি থাকিলে ভাল লাগিলে গোটেইখিনিকে লগ পাই। আৰু মোৰ পিছফালে বহি আছে ইয়াত নৰ্থ লখিমপুৰ কলেজৰ ফিলছফি ডিপাৰ্টমেণ্টৰ বৰ্ণালী মেম। মেমেও শিকিবলৈ আহিছে, আপোনালোকে ভাবক কোনো তন্ত্ৰমন্ত্ৰ হোৱা হ'লে ৰেকি আচলতে শিকিবলৈ মেমহঁতে নাহিলে হয়। এতিয়া দিছে আমাক বাহিৰলৈ যাবলৈ ছুটি, মানে ভাত খোৱাৰ ছুটি, ব্ৰেক আচলতে। আৰু আমি চবেই ৰেষ্ট লৈ লৈ পুৰা ভিডিঅ' কৰি কৰি চাই আছোঁ আৰু। আৰু আজি আমি প্ৰায় ৰাতিপুৱা 6:30 বজাৰমান বজাৰ পৰা মানে ইয়াতে বহিয়ে আছোঁ গোটেই দিনটো। এতিয়া প্ৰায় গধূলি 6টামান বাজিল, কিন্তু অলপো আমনি নালাগিলে বিশ্বাস কৰক। আৰু এতিয়া আহিলে আমাৰ চাৰ্টিফিকেটৰ সময়, মানে আমি ৰেকি যে শিকিলোঁ ৰেকিৰ চাৰ্টিফিকেট। আৰু চবেই চাৰ্টিফিকেট লৈ আছে এতিয়া। আৰু ফাইনেলি আহি পালে সেই ভাল সময়টো, মানে মোৰ চাৰ্টিফিকেট লোৱাৰ সময়। আৰু আজি দিনটো মোৰ ৱৰ্কশ্বপ ফেক, ফাইনেলি আমাক প্ৰথম ডিগ্ৰীৰ চাৰ্টিফিকেট দিলে। ইয়াৰ পিছত আছে আমাৰ ছেকেণ্ড ডিগ্ৰী, থাৰ্ড ডিগ্ৰী, এনেকৈ আৰু কিবা কিবি বহুত আছে, কিন্তু প্ৰথম ডিগ্ৰী সুকলমে পাৰ কৰিলোঁ, বহুত বেছি ভাল লাগিলে সেইকাৰণে। আৰু এতিয়া আমাৰ আৰম্ভ হ'ব ফটো ছেশ্যন। চবেই গুৰুৰ লগত ফটো এখন এখন মাৰিবলৈ একদম হেতাৰ ওপৰত লাগিছে। মই পিছে কম নহয়, ভিডিঅ'কেই বনাই ল'লোঁ মই। আৰু মোক লগ কৰিবলৈ আহিছিলে মোৰ বা, সেয়া ধুনীয়া বাজনী। আৰু কিবা কিবি খোৱাবলৈ আনিছিলে, পিছে মই একো নাখাওঁ, তো মোৰ কাৰণে দিলে এয়া ফুচকা এক প্লেট, খাই লওঁ। আৰু গণেশ চতুৰ্থীৰ দিনাখনেই আজি মই ৰেকি শিকিবলৈ পালোঁ, খুব বেছি ভাল লাগিলে, তাৰ বাবে গুৰুসকলক ধন্যবাদ। আৰু মই ভিডিঅ'টো ইয়াতে সামৰোঁ, যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ কৰিব, শ্বেয়াৰ কৰক যাতে আৰু 10 জনে ভিডিঅ'টো চায়। আৰু মোৰ চেনেল যদি নতুন তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, বাই বাই।